স্বাস্থ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাৰ বিভাগত প্ৰসূতিৰ মৃত্যুৰ ভয়ানক ছবি। ৰাজ্যত শেহতীয়া চাৰিটা বছৰত প্ৰসূতিৰ মৃত্যু 4,313 গৰাকী। প্ৰসূতিৰ মৃত্যুৰ আঁৰত মন্ত্ৰী হিমন্তৰ বিভাগে যোগান ধৰা ভেজাল ঔষধ নে আন কিবা? চাৰিটা বছৰত 4,313 গৰাকী প্ৰসূতিৰ মৃত্যু, আৰু এই তথ্যই প্ৰকৃততে কি সূচাইছে? সঁচাকৈ NHMএ যোগান ধৰা ঔষধ ভেজাল সেৱন কৰিয়ে এতিয়া প্ৰসূতিৰ মৃত্যু হৈছে নেকি? পিছে এইসমূহৰ বিৰুদ্ধে ল'ব কি ব্যৱস্থা? এটেনশ্যন মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। ৰাজ্যত উদ্বেগজনক হাৰত বৃদ্ধি পাইছে প্ৰসৱৰ সময়ত প্ৰসূতিৰ মৃত্যুৰ হাৰ। প্ৰসূতিৰ মৃত্যুৰ হাৰ প্ৰতিৰোধ কৰাত ব্যৰ্থ ৰাজ্যৰ স্বাস্থ্য বিভাগ। 2004ৰ পৰা 2013 চন পৰ্যন্ত অসমেই হৈছে সৰ্বভাৰতীয় পৰ্যায়ত প্ৰসূতি মৃত্যুৰ প্ৰথম ৰাজ্য। ঠিক ৰাজ্যৰ স্বাস্থ্য বিভাগ ঠিক। ইয়াতকৈ আৰু কি সুনাম প্ৰয়োজন ৰাজ্যৰ স্বাস্থ্যখণ্ডৰ বাবে? নিউজ 18ৰ হাতত পৰা তথ্য অনুসৰি শেহতীয়া চাৰি বছৰত ৰাজ্যত প্ৰসূতিৰ মৃত্যু 4,313 গৰাকী। ইয়াৰে 2014-15 বৰ্ষত প্ৰসূতিৰ মৃত্যু 1,243 গৰাকী, অৰ্থাৎ মাহিলী গড় হিচাপত 104 গৰাকী প্ৰসূতিৰ মৃত্যু। 2015-16 বৰ্ষত প্ৰসূতিৰ মৃত্যু 1,075 গৰাকী, অৰ্থাৎ মাহিলী গড় হিচাপত 90 গৰাকী প্ৰসূতি। 2016-17 বৰ্ষত প্ৰসূতিৰ মৃত্যু 989 গৰাকী, অৰ্থাৎ মাহিলী গড় হিচাপত 82 গৰাকী প্ৰসূতিৰ মৃত্যু। 2017-18 বৰ্ষত প্ৰসূতিৰ মৃত্যু 1,006 গৰাকী, অৰ্থাৎ মাহিলী গড় হিচাপত 84 গৰাকী প্ৰসূতিৰ মৃত্যু। ইয়াৰ উপৰিও চলিত বৰ্ষৰ 1 এপ্ৰিল তাৰিখৰ পৰা আজিৰ তাৰিখলৈ ৰাজ্যত প্ৰসূতিৰ মৃত্যুৰ সংখ্যা 256 গৰাকী, অৰ্থাৎ চলিত বৰ্ষৰ এই পৰ্যন্ত ৰাজ্যত দৈনিক গড় হিচাপত মৃত্যু হৈছে 2 গৰাকীকৈ প্ৰসূতিৰ। পিছে কিহৰ বাবে? কিয় ৰাজ্যৰ স্বাস্থ্যখণ্ডৰ এই দুৰৱস্থা? নে এই সকলোবোৰৰ মৃত্যুৰ আঁৰত ৰাজ্যত NHMএ যোগান ধৰা ভেজাল ঔষধ, আৰু তাৰ বাবে দেউৰা, ভাৰ্মা, ধনুকা, সিং, কেজৰিৱাল, আদিত্যৰ দৰে ভেজাল ঔষধ যোগান ধৰা ঠিকাদাৰসকল দায়ীনে? নে ইয়াৰ লগতে সম্পূৰ্ণৰূপে জড়িত NHMৰ বৰ্তমান তথা পূৰ্বৰ সঞ্চালক, কাৰ্যবাহী সঞ্চালক? নিকা আৰু দুৰ্নীতিমুক্ত অসম গঢ়াৰ কথা কোৱা সোণোৱাল চৰকাৰে এই সমগ্ৰ বিষয় তদন্তৰ ঘোষণা কৰিলে ওলাই পৰিব জুলুঙাৰ মেকুৰী। কেমেৰা পাৰ্চন বিপ্লৱৰ সৈতে বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।